নমস্কাৰ শ্ৰদ্ধাৰ enumerators আৰু supervisor ছাৰ বাইদেউসকল ইতিমধ্যে আপোনালোকে HLO Appৰ কাম আৰম্ভ নিশ্চয় কৰিছে গতিকে তাৰ মাজতে বিভিন্নজনে এটা প্ৰশ্নৰ কিছু কনফিউজনৰ সন্মুখীন হৈছে যে যিবিলাক চক বা তেনেকুৱা ঠাইত দোকানবিলাক আছে এটা ঘৰতে 2-3খন দোকান আছে এটা বিল্ডিংতে সেই দোকানবিলাকৰ সেন্সাস কেনেকৈ কৰিব লাগিব আৰু সেই সম্পৰ্কে মই কেইখনমান ফটো পাইছিলো ফেচবুকত আৰু সেই ফটো কেইখন আপোনালোকৰ আগত এবাৰ দেখুৱাই তাতকে মই বুজাব বিচাৰিছো সেন্সাস হাউসটো তেওঁলোকত মানে কেনেকৈ কৰিব লাগিব ইয়াত সেন্সাস হাউসটো ইয়াত দোকান কেইখনমান পাইছো মই ঘৰ কেইটামান পাইছো গোটেই ফটোখিনি এবাৰ আপোনালোকক দেখাই দিম ইয়াতে চাওক এইখন এখন দোকান এই দোকানখন আপোনালোকে দেখিছে এইটো এটা বিল্ডিং আছে বিল্ডিংটোৰ ওপৰত মানুহৰ ঘৰ আছে আৰু তলত এবাৰ বাংলাত লিখা আছে বাংলাত লিখাই থকাৰ কাৰণ হ'ল ফটো কেইখন হয়তো পশ্চিম বংগৰ ফটো গতিকে মই পাই গলো আপোনালোক বুজাব খুজি ফটোখন সেভ কৰিলো ইয়াত দেখা পাইছে এই বিল্ডিংটো এটো এটা বিল্ডিং নাম্বাৰ হ'ব ইয়াত দেখাই পাইছে হয়তো কৰবাৰ পৰা আহি এইটো 10 নম্বৰ বিল্ডিং হৈছিল সেইকাৰণে কি লিখিছে ইয়াত CN10 ব্ৰেকেটত তিনিটো আপুনি দিব পাৰে নিদিব পাৰে দিলে ভাল CN10 তিনিটা সেন্সাস হাউস আছে ইয়াত তিনিটা কি এইটো এটা আৰু ওপৰত এটা এতিয়া কথা হ'ল আপুনি CN10 দিব বিল্ডিং নাম্বাৰ দিয়াৰ পিছতে আপুনি এই যত নিউ বুলি মই আপোনালোক নিউ বুলি যত আহিব ইয়াতে যেতে আমি কৰি যাম ইয়াতে আপোনাৰ নিউ বুলি আহিব এই নিউত মাৰিব লাগিব আপোনালোকে ইয়াতে বিল্ডিং নাম্বাৰ বহৰ যেটো প্ৰথম ঘৰ বহ আমি তাত কি কৰিম ইয়াতে নিউ বুলি আপোনাৰ ইনেবল হৈ যাব এইটো নিউটো ক্লিক কৰি দিম ইয়াত এটা সেন্সাস হাউস নাম্বাৰ আহিব ধৰি ললো আমি সেন্সাস হাউস নাম্বাৰটো আমাৰ কি আহিল নিউ বুলি মাৰতে 18 আহিল গতিকে আমি এইটো সেন্সাস কৰিলো ইয়াত বেছি নাই আপুনি 7 নম্বৰ কুৱেশ্যনত যাব 7 নম্বৰ কুৱেশ্যনত যোৱাৰ পিছত ইয়াৰ ওপৰত ভিডিও ইতিমধ্যে বনোৱা আছে 7 নম্বৰ কুৱেশ্যনত গলে আপোনালোকে দেখা পাব যে এইটো 7 নম্বৰ কুৱেশ্যন ইয়াতে আপোনালোকে সব অফিস ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত কিন্তু তলত ফিল আপ কৰা এটা বক্স অন হ'ব ইয়াত একচুয়াল ইউজ তাত আপোনাৰ কিহৰ দোকান হেতু লিখি দিব পাৰে ষ্টেচনাৰী দোকান বা ধৰি লওক গুদাম যদি থাকে গোডাউন এনেকুৱা দোকানখনৰ প্ৰকাৰটো আপুনি লিখি দিব পাৰে গতিকে এনেকৈ কৰি দিব কৰাৰ পিছতে আপুনি যদি নেক্সট মাৰিব গোটেই জাম কৰি 34 টা কুৱেশ্যন আপোনাৰ শেষ হৈ যাব কনফাৰ্ম মাৰি দিব একেবাৰে সহজতে আপোনাৰ এই দোকানখন হৈ যাব এতিয়া নেক্সট দোকানখন কৰিব লাগিলে আপুনি আকৌ কি কৰিব লাগিব এই প্ৰথমতে যত আপোনালোকৰ এই প্ৰথম যেটো এৰিয়া আহিব তাত বিল্ডিং নাম্বাৰটো ৰিপিট মাৰিব লাগিব ইয়াত বিল্ডিং নাম্বাৰটো ৰিপিট মাৰিব লাগিব বিল্ডিং নাম্বাৰ ৰিপিট মাৰিলে কি হ'ব আগত যেটো বিল্ডিং নাম্বাৰ আছিল CN10 আমাৰ সেই 10 হৈ যাব ইয়াত কিন্তু আমি ইয়াত সেন্সাস হাউস নিউ মাৰি দিম আগত যেটো 13 হৈছিল এবাৰ কিমান হ'ব 0014 হ'ব নেক্সট আমি এই ঘৰটোৰ সেন্সাস কৰিম এইটো হেকে 7টা কুৱেশ্যন হ'ব 7টা কুৱেশ্যনৰ পিছত জাম কৰি আপোনাৰ একেবাৰে কনফাৰ্ম কৰি দিলে হ'ল 7টা কুৱেশ্যনতে আপোনাৰ এইটোৰ সেন্সাস শেষ এতিয়া আমি ওপৰৰ ঘৰটোত এইটো হ'ল আপোনাৰ সেন্সাস ইয়াত আকৌ আমি কি কৰিম বিল্ডিং নাম্বাৰ ৰিপিট মাৰিম সেন্সাস হাউস কিমান হ'ব 15 হ'ব এই ঘৰটোত ধৰি লওক এই ঘৰটোৰ মালিক থাকে তেনেহলে এইটো কি হ'ব ৰেসিডেন্স হ'ব ৰেসিডেন্স দিলে বাকি 7 নম্বৰ কুৱেশ্যনৰ পিছত জাম নকৰে তাৰ মানে জাপ নামাৰে 7 নম্বৰৰ পিছত 8 9 10 এনেকৈ আপোনাৰ 34 টা কুৱেশ্যন ইয়াত কৰিব লাগিব কৰাৰ পিছত আপোনাৰ ধুনিয়াকৈ এই বিল্ডিংটোৰ কাৰণে এই দোকান দুখন আৰু মানুহৰ ঘৰটো হৈ যাব একেবাৰে সহজে আপোনাৰ হৈ যাব তিনটা সেন্সাস হাউস এটা বিল্ডিংতে আপোনাৰ হৈ যাব ৰিপিট মাৰি থাকিলে হ'ল দুবাৰ ৰিপিট মাৰিব লাগিব কাৰণ প্ৰথমটো আপুনি নতুন বিল্ডিং নাম্বাৰ নতুন সেন্সাস হাউস দিলে নেক্সটৰ কাৰণে আপুনি কি কৰিব বিল্ডিং নাম্বাৰ ৰিপিট ইয়াতো বিল্ডিং নাম্বাৰ ৰিপিট এইটো ঘৰ হৈ যাব এনেকুৱা ঘৰ এনেকৈ কৰিব পাৰিব এইটো অংগনবাদী কেন্দ্ৰ এটাই বিল্ডিং আছে তাত ধৰি লওক অংগনবাদীৰ স্কুল এখন আছে গতিকে আপুনি CN9 মানে ইয়াৰ আগৰটো আছিল নিশ্চয় ইয়াত নতুন সেন্সাস হাউস দিব স্কুল বুলি দি দিব স্কুলত দিয়াৰ পিছত যেটো আপোনাৰ বক্স আহিব দেখাইছিলো যে তাত আপোনালোকে অংগনবাদী কেন্দ্ৰ বা গোটেই অংগনবাদী কেন্দ্ৰটোৰ নামও দি দিব পাৰে জাম কৰিব 7 নম্বৰতে শেষ হৈ যাব এইটো এঘৰ মানুহ এটাই ঘৰ ইয়াতে এটাই সেন্সাস হাউস হ'ব বেলেগ আৰু নাই ইয়াত এইখন দোকান চাওক এনেকুৱা আমাৰ অলপ কনফিউজন হয় এনেকুৱা দোকানৰ ক্ষেত্ৰত আমাৰ এনেকুৱা দোকানত আপোনালোকে অলপমান যদি দোকানখন দূৰৰ পৰা চাই দেখা পাব এইটো এটাই এখনেই চালিৰ তলত দুখন দোকান আছে মানে এইটো এটাই ঘৰ এই গোটেইটো এটাই বিল্ডিং নাম্বাৰ হ'ব ইয়াত বিল্ডিং নাম্বাৰ 2 আছিল দুটা সেন্সাস হাউস এইটোৰ কাৰণে এবাৰ কৰিব লাগিব 7 নম্বৰ কুৱেশ্যনলে কৰিলে জাম কৰিব ধুনিয়াকে নেক্সট এইটোৰ কাৰণে কৰিব লাগিব কাৰণ এইখন হ'ল মাৰ এবা জুৱেলাৰ্ছ বুলি দি আছে ইয়াত আছে মাৰ এবা সুইটস মানে এইখন মিঠাইৰ দোকান আৰু এইখন জুৱেলাৰী দোকান গতিকে এই দুটা আপোনাৰ এইখন চালে ঘৰটো চালে দেখা পাব এইটো এটাই বিল্ডিং কিন্তু ইয়াত দুটা সেন্সাস হাউস আছে বিল্ডিং নাম্বাৰটো এবাৰ ৰিপিট কৰিব লাগিব এইটো হৈ যাব আপোনাৰ এনেকুৱা ঘৰবিলাক ওচৰৰ পৰা আপুনি গম নাপাব কিছুমান ঘৰ ওচৰৰ পৰা নাপালে ৰাস্তাটোৰ এইফালৰ পৰা চাব টিংখন চাব যদি দেখা পাইছে এটাই বিল্ডিংত আছে এটা বিল্ডিং সেন্সাস হাউস দুটা যদি দেখা পাইছে মাজত ফাক আছে বা ওখ চাপৰ দুইটা বেলেগ মালিক বেলেগ ঘৰ দুইটা তেতিয়া আপুনি কিন্তু দুইটা এইটো এটা বেলেগ বিল্ডিং নাম্বাৰ হ'ব এইটো বেলেগ বিল্ডিং নাম্বাৰ হ'ব নেক্সট ফটোখন চাও এইখন হ'ল নেক্সট ফটো এইখন
ইয়াত আপোনাৰ দুটা আপোনাৰ চেঞ্চাছ হাউচ হ'ব তলত এখনেই দোকান আছে ইয়াত এখন দোকান আছে আৰু ওপৰত এঘৰ মানুহ আছে গতিকে ইয়াত চেঞ্চাছ হাউচ দুটা প্ৰথমতে যদি আপুনি দোকানখন কৰিব পাৰে দোকানখন সেই 7 নম্বৰ কুৱেশ্যনলৈ কৰিব লাগিব নেক্সট ৰেচিডেন্স বুলি দি 7 নম্বৰত এই গোটেই 34টা কুৱেশ্যন এই ঘৰটোৰ কাৰণে কৰিব লাগিব বিল্ডিং নাম্বাৰ এটাই হ'ব নেক্সট এইটো এটা মন্দিৰ এই মন্দিৰটোত আপোনাৰ বিশেষ কৰিব লগা নাই হেয়াকে চেঞ্চাছ হাউচ নাম্বাৰ বিল্ডিং নাম্বাৰ দিব চেঞ্চাছ হাউচ নাম্বাৰ নিজে নিউ মাৰি দিলে জেনাৰেট হৈ যাব তাৰ পিছত আপুনি কি কৰিব 7 নম্বৰ কুৱেশ্যনলৈ যাব 7 নম্বৰ কুৱেশ্যনত প্লেস অফ ওয়ার্শিপ বুলি এটা অপশন আছে আমি যদি 7 নম্বৰ কুৱেশ্যনটোলৈ যাও তাত আমি দেখা পাম ইয়াতে প্লেস অফ ওয়ার্শিপ বুলি ওয়ার্শিপ মানে কি প্ৰাৰ্থনা কৰা ঠাই প্লেস অফ ওয়ার্শিপ বুলি পাব এইটো ক্লিক কৰাৰ পিছত এই বক্সটোত আপুনি কি লিখি দিব মন্দিৰ হলে মন্দিৰ মছজিদ হলে মছজিদ যি হয় হেতু দি দিব নেক্সট আমি যদি চাও আৰু কেইখনমান ফটো আছে মোৰ তাত এইটোত আমি কৰিলৈ এইটো এটাই ঘৰ আপুনি দেখিছে এইটো এটাই ঘৰ হয়তো কিবা প্ৰাথমিক বুলি লিখা আছে স্বাস্থ্য কেন্দ্ৰ হলে আপুনি এইটো বিল্ডিং নাম্বাৰ দিব লাগিব এটাই চেঞ্চাছ হাউচ হ'ব ইয়াত বেলেগ আৰু ইয়াৰ পাৰ্ট নাই এইটো একেলগে এটা চেঞ্চাছ হাউচ এইখন এখন প্ৰাথমিক বিদ্যালয় গতিকে গোটেই বিদ্যালয়খনক আপুনি এক্সট্ৰা চেঞ্চাছ হাউচ দিব নালাগে ঘৰ যদি দুটাও থাকে বিদ্যালয়খনত আপুনি হেতু এটাই বিল্ডিং নাম্বাৰ এটাই চেঞ্চাছ হাউচ দি আহিব পাৰিব এনেকুৱা হ'ল আপোনাৰ ঘৰৰ ক্ষেত্ৰত স্কুলৰ ক্ষেত্ৰতো কি হ'ব আপোনাৰ ধুনীয়াকৈ এই 7টা কুৱেশ্যনতে জাম কৰিব একেবাৰে মানে দোকানৰ ক্ষেত্ৰত যিসকলে সমস্যা পাই আছিল তো আপোনালোকৰ কাৰণে এই ভিডিঅটো বনালো মই দোকান থাকিলে এনেকুৱাকৈ এই দোকানখনত আমি বেছি ভালকৈ বুজি পাইছিলোঁ আৰু ইয়াত যদি আপোনাৰ ইয়াত কিন্তু দুটা চেঞ্চাছ হাউচ দিছে এইটো ক্ষেত্ৰত কি হ'ব ইয়াত আসলতে কেনেকুৱা হৈছে যদিও আপোনাৰ এই শাটাৰিং দুখন আছে দুখন উঠাই দিলে যদি দেখিছে যে আপুনি এইখন এখনেই দোকান মাজত এই পোষ্টটো হে আছে ভিতৰত দোকান এখনেই ইয়া অংকিতা গ্লাছ এণ্ড পিভিসি ডোৰ এখনেই দোকান যদি হয় তেনেহ'লে আপুনি এইটো এটাই চেঞ্চাছ হাউচ দুখন দৰ্জা দুখন থাকিলেও যদি এইটো এখনেই দোকান গোটেই ভিতৰতো মাজত ৱাল নাই এখন দোকানেই মানে দুখন দৰ্জা আছে আপুনি এইটো এটাই চেঞ্চাছ হাউচ ধৰিব এইটো এটা চেঞ্চাছ হাউচ ধৰিব কিন্তু যদি দুইখন বেলেগ দোকান হয় এনেকুৱা আমি কৰিছিলোঁ এনেকুৱা যদি এইখন জেৰক্সৰ দোকান এইখন মুদিখানা মই বুজি পোৱা নাই বাংলাত মুদিখানা মানে কি ইয়াত কিবা এখন বেলেগ দোকান আছে ইয়াত বেলেগ দোকান আছে তেতিয়া কিন্তু আপুনি কি কৰিব দুইটা বেলেগ চেঞ্চাছ হাউচ হ'ব এইখিনিয়ে আছিল বিশেষকৈ দোকানৰ ক্ষেত্ৰত যিসকলে সমস্যা পাইছিল তেওঁলোকৰ কাৰণে ভিডিঅটো বনালো যদি আপোনালোকে বুজি পাইছে ভাল পাইছে কমেণ্টত জনালে মই সুখী হ'ম ভিডিঅটো লাইক কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই কৰিব কাৰণ এতিয়া সেন্সাসৰ সময়ৰ কাৰণে মই সেন্সাসৰ ভিডিঅ'বিলাক বনাই আছো আসলতে আপুনি যদি মোৰ চেনেলটো চাই তেতিয়া বিভিন্ন ধৰণৰ বিজ্ঞান বিষয়ক কথা বা তেনেকুৱা কথাৰে মই ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰো আপোনালোকে এবাৰ চেনেলটো চাব পাৰে গীত কবিতা বিভিন্ন ধৰণৰ কন্টেন্ট আপোনালোকে পাব গতিকে এইখিনি সময়লৈ ভিডিঅ'টো চোৱাৰ কাৰণে আকৌ এবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু ভিডিঅ'টো সামৰিছো